हेलो फ्रेंड्स तुम्हारे केनेकुवा आछे मैं आशा राखो तुम्हारे भाले आछे। तो आज आसाम फरेस्ट गार्डर जो एप्लाई आज अंतिम तारीख मैं आज लास्ट डेट। तो आज आपनालोके केनेকৈ माने बहुते रेजिस्टार माने केनेকৈ करे बुली কৈছে। तो आमी लगिन करि आपनालोকক देखाइ आछो आपग्रेड केनेকৈ करे। तो आमी लगिनत क्लिक करिम एतिया। तो लगिनत क्लिक करिलो। लगिनत क्लिक करार लगे लगे एखन पेज कर खाइছে। तो आपनार जोंटु आईडी आछे आईडी खन दि आपुनि मोबाइल नम्बर आरु डेट अफ बार्थ दिखिनि आईडिটো लगिन करि लব आपनालोके। मोबाइल नम्बरটো এনেকৈ দিব আৰু डेट अफ बार्थ आपनालोके তাত क्लिक কৰাৰ লগে লগে নিজে নিজে সিলেক্ট কৰিব। প্ৰথমতে ইয়াৰ সিলেক্ট কৰিব, তাৰ পিছত মান্থ সিলেক্ট কৰিব, তাৰ পিছত ডেটটো সিলেক্ট কৰিব। ঠিক আছে, সিলেক্ট কৰাৰ পিছত লগইনত ক্লিক কৰিব। লগইন হৈ যোৱাৰ পিছত ইয়াতে দেখাইছে কাইন্ডলি ৰিভিউ ইউৰ মানে কারেন্ট এটা। তো আপোনালোকে ইয়াতে যদি কিবা দিব লাগে হয় তো মোর যেহেতু মানে বহুত কিবা কিবি দিব লগা আছে ফোন নাম্বার বা এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বার মই দি আছো। তো /2021 তো এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বার দি দিলো। তার পিছত আকৌ এতিয়া মোর বহুত আপগ্রেড কৰিব লগা আছে, গ্রাজুয়েশন এইবিলাক চেঞ্জ কৰিব লগা আছে মোর। তো মই ফোন নাম্বাৰটো চেঞ্জ কৰি দিম। মানে আগতে দি আছিল এতিয়া ফোন নাম্বাৰটো আকৌ দিব কৈছে, যেটো আপডেট অপশন আহিছে এইটো মানে प्रथम লগইনত মানে সিস্টেমটো আহি যায়। তো হাইয়েস্ট কোয়ালিফিকেশন গ্রাজুয়েশনটো দিব আপোনালোকে। গ্রাজুয়েশনটো দিয়াৰ পিছতে সিলেক্ট যোনটো আছে কাস্ট, তো কাস্টটো সিলেক্ট কৰাৰ পিছত ইয়াতে আপুনি আধাৰ কাৰ্ড নাম্বাৰ যদি আপোনাৰ থাকে আধাৰ কাৰ্ড দিব, নাথাকিলে নিদিব। তো মোৰ যেটো আধাৰ কাৰ্ড নাম্বাৰ আছে মই আধাৰ কাৰ্ড নাম্বাৰটো দি আছো। আধাৰ কাৰ্ড নাম্বাৰ দিয়া হল। তো এতিয়া মই ক্লিক কৰি প্লিজ মানে যোনটো ৰাইট আছে এটাত ক্লিক কৰি এতিয়া আমি আপডেটত ক্লিক কৰিম। আপডেটত ক্লিক কৰাৰ লগে লগে সাৰ্ভাৰটো আজি বহুত ডাউন। আপোনালোকে গমে পাইছে লাষ্ট ডেটত সাৰ্ভাৰ কেনেকুৱা থাকে অসম পুলিচ আৰু যেহেতু ষ্টেট নহয় কি ইউ নহয়। তো ওটিপি এখন আহিলে ওটিপি খন দিয়াৰ লগে লগে সাবমিট হৈ গল। ঠিক আছে, সাবমিট হৈ যোৱাৰ পিছত সাকসেসফুলি আপডেটেড হৈ গল। এতিয়া আৰু আকৌ আপডেট কৰিব নোৱাৰো আমি, এটোই এবাৰহে আপডেট হয়। ঠিক আছে, আকৌ এপ্লাই যদি আহে আকৌ আপুনি আপডেট কৰিব পাৰিব। তো আজিৰ কাৰণে আপডেট হৈ গল। তো এতিয়া মই আসাম ফৰেষ্ট গাৰ্ডৰ যোনটো এপ্লাই মই হেতু কৰিম। আগতে আপোনালোকক মই ডেমো দেখাইছিলো, মানে এপ্লাই ফুললি দেখুৱাই আপোনালোকক কৰি দেখাইছিলো। তো আজি আমি বেলেগ এটা এপ্লাই কৰি আছো, তো এইটো আপোনালোকক দেখাই আছো। তো আমি ইয়াতে এপ্লাই নাওত ক্লিক কৰিম। আমাৰ বহুতো এপ্লাই আছে, এইবিলাক আপোনালোকে নিশ্চয় দেখিছে জেইল অৰ্ডাৰ আৰু আছে 3rd গ্ৰেড যোনটো 4 গ্ৰেডৰ যোনটো আৰু এটা আছে এক্সাইজ কনস্টেবল, গোটেইটা এপ্লাই কৰিছো। তো মই ইয়াতে এপ্লাই লিংকত ক্লিক কৰিলো। এইটো ফৰেষ্ট গাৰ্ডৰ যোনটো এপ্লাই, ইয়াতে মোৰ এনসিসি বা ড্ৰাইভিং লাইসেন্স একো নাই। তো এস নাইখিনি মই সেভ এণ্ড প্ৰচিডে ক্লিক কৰি দিলো। সেভ এণ্ড প্ৰচিডে ক্লিক কৰাৰ লগে লগে সাৰ্ভাৰটো বহুত ডাউন, আপোনালোকে জানে আৰু আজি। তো ইয়াতে আহিছে মোৰ যেটো গ্রাজুয়েশন কমপ্লিট আছে, মই গ্রাজুয়েশন ফৰেষ্টাৰ যোনটো গ্ৰেড 1 এইটো আগতে সিলেক্ট কৰিলো। তাৰ পিছতে এটা আপলোড হৈ আছে। এইটো মোৰ হৈ গল। তাৰ পিছত ফৰেষ্ট গাৰ্ডটো মই এপ্লাই দি দিলো। ঠিক আছে, বহুত চলো আজি, বহুত চলো। মই মোবাইলটো হ্যাঙৰ নিচিনা দেখুৱাইছে আজি, মানে এনেকুৱা হৈ আছে। তো মই যেটো মোবাইল দি এপ্লাই কৰো, তাৰ পিছত এই পিএফ যোনটো আছে কনস্টেবল হেতু আমি ক্লিক কৰিলো। ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখি পাইছে বহুত চলো। তো এইটো হৈ গল। সেভ এণ্ড প্ৰচিডে ক্লিক কৰিম। সেভ এণ্ড প্ৰচিডে ক্লিক কৰাৰ লগে লগে ইয়াতে আপুনি আপলোড কৰিব। ঠিক আছে, পার্মানেন্ট রেসিডেন্ট যদি না থাকে আপনার পিআরসি, তো এজ প্রুফ আপডেট মানে মই আপলোড কৰিলো। মানে মেট্ৰিকৰ যোনটো এডমিট কাৰ্ড সেইটো প্ৰথমতে আপলোড কৰিব। আপোনালোকে নিশ্চয় গম পাই আছে যে কোনটো আপলোড দিব লাগে। এজ প্ৰুফ মানে HSLC যোনটো এডমিট কাৰ্ড সেইটো আপলোড কৰিব লাগে। মই আপলোড কৰি দি দিলো, আপলোড হৈ গল। এতিয়া এমপ্লয়মেন্ট যোনটো এক্সচেঞ্জ যোনটো আছে সেইটো আমি এতিয়া আপলোড কৰিম। মই সেভ কৰা আছে নাম দি। আপোনালোকে এইটো PDF বনাই ল'ব আগতীয়াকৈ 200 KB তলত। তো পিডিএফটো বনাই লৈ কিনে আপুনি সাবমিট কৰি দি দিব। ঠিক আছে, মই বিচাৰি পোৱা নাই মোৰ পিডিএফটো ক'ত আছে। অলপ লাইন থাকিব। ডকুমেন্টছ সিলেক্ট কৰি আছো, ইয়াতে সিলেক্ট কৰি আপোনালোকে সব পাই যাব। তো ইয়াতে যদি নাপায় তেনেহলে আপোনালোকে এটা কাম কৰিব, ডাইৰেক্ট সার্চ কৰিব RTPS যোনটো অফিচিয়াল ওয়েবসাইটৰ পৰা যোনটো মানে ডাউনলোড কৰা হয় এইটোৱে RTPS
তো এইটো আপলোড হৈ গ'ল মোৰ এতিয়া আমি সিগনেচাৰ যোনটো ফটোটো মই দি দিম ঠিক আছে এই ফটোটো মই ব্ৰাউজ কৰিব ব্ৰাউজত যাই কিনে আপোনাৰ ফটোটো দি দিব ঠিক আছে তো ফটোটো দি দিলো মই আপলোড কৰি দি দিলো ফটোখন আপলোড হৈ গ'ল তাৰ পিছত সিগনেচাৰটো থাকিল সিগনেচাৰটো আপলোড কৰি দি দিম এতিয়া সিগনেচাৰটো আপলোড কৰি দি দিলো আপলোড হৈ গ'ল এতিয়া আমাৰ সম্পূৰ্ণ কমপ্লিট হৈ গ'ল এতিয়া সাবমিটত ক্লিক কৰি দিলো ঠিক আছে এড্ৰেছখন চাব আপোনালোকে এড্ৰেছ চাই কিনে আপোনালোকে সাবমিটত ক্লিক কৰি দিব ঠিক আছে সাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকে দেখা পাইছে মাৰ্কশ্বিট যোনটো 10ৰ মাৰ্কশ্বিট দিব লাগে ইয়াতে মই সব দি দিছো এতিয়া আপলোড কৰি দিম মাৰ্কশ্বিটটো 10ৰ মাৰ্কশ্বিট তাৰ পিছত আপলোড হৈ যোৱাৰ পিছত আপোনালোকক আপলোড হৈ গ'ল তো এতিয়া মই এছএছএলসি যোনটো এইচএস যোনটো আছে এটা আমি আপলোড কৰি আছো তাৰ পিছত আপলোড হৈ গ'ল তো আপলোড হৈ যোৱাৰ পিছত আমি বেলেগ এটা তো এটা আপলোড হৈ গ'ল আৰু যোনটো বিএ যোনটো আছে গ্ৰেজুৱেট যোনটো আছে গ্ৰেজুৱেট কমপ্লিট হোৱাৰ পিছত যোনটো মাৰ্কশ্বিট হ'ল এই এগৰিকেটা কিন্তু মাৰ্কশ্বিট আপলোড কৰিব লাগিব ঠিক আছে মই মাৰ্কশ্বিট আপলোড কৰি আছো আপোনালোকে নিশ্চয় দেখা পাইছে তো আপলোড কৰি দিয়াৰ পিছত সম্পূৰ্ণ এতে কৰিব পিছত আপোনালোকে কনফাৰ্মত ক্লিক কৰিব এবাৰ মানে আপুনি সাবমিট কৰাৰ পিছত আকৌ চেঞ্জ কৰিব নোৱাৰিব ঠিক আছে আপোনালোকে নিশ্চয় জানাইতো তো এতিয়া মোৰ সাবমিট হৈ গ'ল এতিয়া ওটিপি আহিব ওটিপি আহিলে তো মোৰ ওটিপিখন আহিলে এতিয়া ওটিপিখন দি দিলো মই ঠিক আছে এবাৰ সাবমিট দিয়াৰ পিছত আপোনালোকে চেঞ্জ কৰিব নোৱাৰিব কেতিয়াও তো ঠিক আছে যদি আজি মোৰ ভিডিওটো ভাল লাগে ভিডিওটো শ্বেয়াৰ কৰিব আৰু যদি আপুনি চেনেলটো নতুন হয় তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব তো আজিৰ কাৰণে এইখিনি ভিডিওটো ভাল লাগিলে ধন্যবাদ থ্যাংক ইউ